brightest entertainment presents. স্নিগ্ধা ভাল ছোৱালী। ৰিদীপৰ ওচৰ চাপিবলৈ পঢ়িব অহাৰ অভিনয় কৰিব দিছিল। কিয় কৰিব দিছিল? তেওঁ কৰিব নোখোজা কামটোকে কৰিবলৈ আপুনি কিয় উচতাইছিল কওক? আপুনি তেওঁৰ শুভাকাংক্ষী হ'বই নোৱাৰে। মাত কথাবোৰটো অকণমান কোমলকৈ ক'ব পাৰা। বজাৰ ঘূৰি আহিছো, কাষত বহি অকণমানটো আদৰ কৰিব পাৰা। ক'ৰবাত কিবা নিচা চিচা খাই আহিলা নেকি? কথা চিৰচেহেৰা বেলেগ লাগিছে দেখোন। নহ'ব, আজিকালি তোমাৰ পৰা মিঠা মাত এষাৰ পোৱা আৰু পৰ্বতত কাছকণি বিচৰা একেই। ঘৰৰ ভিতৰ সোমালো নহয়, এতিয়া মই আহোঁ। আহোঁ মানে? অকণমান বহিবলৈকো সময় নাই নেকি? তহঁতৰ গাড়ীখনতে আহিবলৈ ক'লোঁ, নুশুনিলি। মই থৈ যাব লাগে বুলি জেদ ধৰিলি, আনিলোঁ। পদূলিতে নমাই দিওঁ বুলি ক'লোঁ, তাতো আপত্তি। এতিয়া ঘৰৰ ভিতৰ সোমালো নহয়, ঘৰখন যে বৰ্জন কৰা নাই, বুজিলিতো? পাপাক লগ নকৰাকৈ যাবি? পাপক মাত নিদিয়? মই গুৱাহাটী এৰি একেবাৰে গুচি যাব খোজা নাই নহয়, মাত লগাবলৈ বহুত সময় পাওঁ। আজি কাম আছে। অ' তই, মই বোলো কংকনে কাৰ লগত কথা পাতি আছে? ভালে আছ নহয়? বহ। আপোনাৰ কেনে খুৰাদেউ? ভাল, বেয়া কিবা এটা হ'লে খবৰ পালিহেঁতেন নহয়। ইয়াক ক'ত লগ পালি? মই এটা কথা কওঁ খুৰাদেউ, বেয়া নাপাব। ই সুস্থ হৈছে বুলি আপোনালোকে ক'ব পাৰে, কিন্তু আচলতে ই সম্পূৰ্ণ সুস্থ হোৱা নাই। অকলে অকলে বজাৰ সমাৰ বা বাগিচালৈ ইয়াক নপঠাব। আজি এখন গাড়ী আগতেই পৰিব খুজিছিল, ঠিক মুহূৰ্তত মই সেইখিনি পালোঁ বুলিহে। কংকন, ৰাস্তাটো পাৰ হ'ব খোজোঁতে গাড়ীখন হঠাৎ আহি গ'ল, ঠিক সময়ত মই আঁতৰি আহিছিলোঁ, তেনেতে ই ৰাস্তা পাৰ হ'বলগীয়া হ'ল। কিয়? দৌৰিব নোৱাৰো, ঘপ কৰে পিছফাললৈ আহিব নোৱাৰো। তেনেকুৱা কিবা কাম থাকিলে ড্ৰাইভাৰক পঠিয়াবি। বেয়া কাম কৰিছা, বহুত বেয়া কাম কৰিছা। পাপা, হঠাৎ কেতিয়াবা তেনেকুৱা হয়, দুয়োখন ভৰি সুস্থ হৈ থকা মানুহৰো কেতিয়াবা তেনেকুৱা হ'ব পাৰে। মই সদায় সতৰ্ক হৈ থাকোঁ পাপা। ইয়াক বুজাই লাভ নাই খুৰাদেউ, কথা হ'ল ইয়াক অকলে ক'লৈকো যাবলৈ নিদিব, আকৌ গুচাই ধৰিলেও নিদিব। ভাল বুদ্ধি দিছ, তাৰমানে মই ঘৰতে আবদ্ধ হৈ থাকিব লাগিব অন্তত আৰু কিছু দিন, সম্পূৰ্ণ সুস্থ নোহোৱালৈকে। তাৰপিছতো অকলে নহয়, কাৰোবাক লগত লৈ যাবি। কাক? পাপাক এতিয়া মোৰ ৰক্ষা কৰি লৈ ফুৰিব লাগিব। খুৰাটো কিয় নিবি? পাপৰিক লৈ যাবি? বোৱাৰী নাযায়। নগ'লে কেনেকৈ হ'ব খুৰাদেউ? নিজৰ মানুহজনৰ সকলোফালে চকু দিয়াটো তেওঁৰ কৰ্তব্য। তেওঁ ভাল নোপোৱা কামবোৰ কৰিবলৈ মই তেওঁক জোৰ কৰিব নোখোজোঁ। আৰু শুন, মোৰ প্ৰত্যেকটো কামত আন কাৰোবাক ব্যস্ত ৰাখিম কিয়? আনৰ সহায় নোলোৱাকৈ যদি মই একো কৰিবই নোৱাৰোঁ, তেনেহ'লে সেইবোৰ কিয় কৰিবলৈ যাম? একো কামে কাজে নলগা অপদাৰ্থ এটা হৈ ঘৰতে সোমাই থাকিব লাগিব নহয় জানো? এতিয়া এইবোৰ তৰ্ক এৰ, ভৱিষ্যতলৈ সতৰ্ক হ'লেই হ'ল।
আমি মানিব খোজো বা নুখোজো বেলেগ কথা, কিন্তু কিছুমান সত্য আমি ওলাই করিব নোৱাৰো। তই সুস্থ, কিন্তু আন এজন সুস্থ মানুহৰ তুলনাত সামান্য পার্সেন্টেজ হলেও তই কম সুস্থ। কারণ দুখন সুস্থ ভরি থাকা মানুষতকৈ এখন সুস্থ আর এখন দুর্বল ভরি থাকা মানুষজন অলপ হলেও অসুস্থ। তার মানে মই রবি, আগতে মোৰ কথাটো শুনি লচোন। তই সামান্য অসুস্থ কারণে একো কাম করিব নোৱাৰা নহয়, তেনেকৈ ভাবিলে শরীরতকৈ মনটো বেশি অসুস্থ হব। কথা হল, কামবোৰ কৰোতে তই আনতকৈ অলপ বেশি সতর্ক হব লাগিব। বোয়ারি বাগানলৈ যাব নুখোজে, মোক তহঁতে যাবলৈ নিদিয়, গতিকে তয়ে যাব লাগিব। সাগর দরে রিদীপে লাগি থাকিব খোজা নাই, নোৱাৰেও। তার এটা চাকরি আছে, নিজের ঘর এখন আছে, যেতিয়া খুব প্রয়োজন হয়েছিল সি খাটিছিল, তেহেকে খাটিছিল, এতিয়া তই আছ, সেই কারণে সিও নিশ্চিন্ত হয়ে আছে। আগর দরে তার প্রয়োজন নাই বলে ভাবিছে, নহয় জানো রিদীপ? মানে খুড়াদেউ, কথাটো হল নে তোর আর কিবা আন কারণ আছে? আন কারণ মানে নাই, নহয় জানো? ইহতে আন কিবা কারণ আছে বলে সন্দেহ করে, মই কিন্তু সেইবোৰক গুরুত্ব নিদিও, কারণ তোক মই সৰুৰে পৰা পাই আহিছো। বাজে কথা তই মূল গরম নকর, তই সাহসী, তোর মনটো ডাঠ, তই কারো অপকার করিব নোৱাৰ। বরঞ্চ বিনা কারণত কারোবার অপকার হওয়া যেন দেখিলে প্রতিবাদ করার সাহস তোর আছে। মোৰ এই ধারণা বাৰু ভুল নেকি রিদীপ? মুখৰ আগতে তোক প্রশংসা করা বুলি তই লাজ পাইছ? আসলতে মই প্রশংসা করা নাই, মনৰ বিশ্বাস এটা তোক খুলি কৈছো। হাত মুখ ধুই লওয়া, জলপান দিছো। মোৰ কথাখিনি বেয়া নাপাবি কংকন, মই এতিয়াও তোর কথা চিন্তা করো। খুড়াদেউ আহো। বহ বুয়ারী, তোমাকো দিছো, খাই লওয়া। আজি নালাগে পাপড়ি, কাকোবা রয়ে থাকিব। তেওঁক ফোন করে জনাই দিছো, কিন্তু জলপান আজি বকুলে কৰিছে, তুমি খাব পাৰিবা। মই এটা ডাঙৰ সমস্যাত পৰিছো, কি করলে তারপরা উদ্ধার পাম চিন্তা করে পোৱা নাই। বহুত ভাবিছো, যিমানেই ভাবিছো এটা মাত্র বাতহে মনলৈ আহিছে, বৰ কঠিন বাত। মই ভবা বাতটো ভুল নে শুদ্ধ সেইটো সম্পূর্ণকৈ ধৰিব পৰা নাই। আন কাৰোবাৰ লগত আলোচনা কৰাৰ উপায় নাই, যদি মোৰ চিন্তাটো ভুল হয় তারপরা আন এটা কঠিন সমস্যার সৃষ্টি হব পাৰে। তোমার অনুপস্থিতি আজি বৰকৈ অনুভৱ কৰিছো জানা, তুমি থাকিলে সমস্যাটোৰ কথা নিশ্চিন্তে আলোচনা কৰিব পাৰিলোহেঁতেন, স্থিৰ সিদ্ধান্তলৈ আহিব পৰা নাই। অথচ সময় পাৰ হৈ গৈ আছে, মই কি কৰিম কোৱা? একো নকৰি বহি থাকিলেও অন্যায় কৰা নহবনে? আনে ভাবক বা নাভাবক, কিন্তু মই নিজকে তেনেদৰেই ভাবিম। আনেও মোক স্বার্থপর বলে ভাবিব পাৰে, মই সেইটো সহ্য কৰিব নোৱাৰিম। এই দুমুজাৰ পৰা বাৰু কেনেকৈ উদ্ধাৰ পাম? কেনেকৈ পাম? কেনেকৈ? পাপহঁতৰ ঘৰৰ লগত ৰিদীপৰ আকৌ আহ যাহ আৰম্ভ হ'ল। এতিয়াতো ডেইলি তোমাৰ ওজৰ আপত্তি শুনি থাকিব লাগিব। আজি এইটোহে হ'ব, কাইলৈ সেইটোহে হ'ব, চাই থাকা, তাৰ নতুন কেলেংকাৰী হয়হে লাগে। ৰিদীপে সেইখন ঘৰ ধ্বংস কৰিব, তুমি বুজা নাই? নকওঁ। হা? ইমান ডাঙৰ সুবিধা এটা পোৱাৰ পাছত তুমি মোক শান্তিত থাকিবলৈ দিবা? কৈছো নহয়, সেইবোৰ একো নকওঁ। আচলতে কথাটো মই ভালহে পাইছো। কি কৈছা? মানে ল'ৰা ছোৱালী যেতিয়া জন্ম নহয়, জন্ম দিব পৰা নহয়,
তেতিয়া বিয়াৰ মূল্য কত থাকে? রোদালি রোদালি রোদালি। কি হল, ইয়াতে বহি থাকিলা যে? কাপড় কানি সলোৱা নে আকৌ কৰবলৈ যাবা? নাযাওঁ। তেনেহলে চিন্তা কৰিছো। ইমানকে চিন্তা কৰিবৰ কি হল আকৌ? তোমাৰ হনা খোচাবোৰৰ পৰা এতিয়া কেনেকৈ ৰক্ষা পাম সেইটোকে চিন্তা কৰিছো। মই আকৌ কিয় হনা খোচা কৰিম? ইমান দিনে তোমাৰ সন্দেহবোৰ ভুল বুলি কৈ আছিল, এতিয়াতো ওলটাই ধৰিবলৈ সুবিধা এটা পালা। মোৰ কাণ দুখন ঘোলা নকৰা কৰিবা জানো? পাপুহঁতৰ ঘৰৰ লগত ৰিদিবৰ আকৌ অহা যোৱা আৰম্ভ, এতিয়াতো ডেইলি তোমাৰ ওজৰ আপত্তি শুনি থাকিব লাগিব। আজি এইটোহে হ'ব, কাইলৈ সেইটোহে হ'ব। চাই থাকা, তাৰ নতুন কেলেংকাৰী হয়হে লাগে। ৰিদিবে সেইখন ঘৰ ধ্বংস কৰিব, তুমি বুজা নাই? নকওঁ। হা, ইমান ডাঙৰ সুবিধা এটা পোৱাৰ পাছত তুমি মোক শান্তিত থাকিবলৈ দিবা? কৈছো নহয় সেইবোৰ একো নকওঁ, আচলতে কথাটো মই ভালহে পাইছো। কি কৈছা? ৰিদিবে অহা যোৱা কৰিবলৈ লোৱাটো মই ভাল পাইছো। মোক মেলি কি চাই আছা? একেবাৰে সৰু থাকোঁতে কোনোবাই কোৱা শুনিছিলোঁ, হাই ঠাই হেনো মাটিত নপৰে। প্ৰমাণ চাবলৈ চেষ্টা কৰা নাই? কিন্তু কথাটো ইমান দিনে সঁচা বুলিয়ে ভাবি আহিছিল, আজি বুজিছোঁ সেইটো মিছা। হাইঠা মাটিত পৰে, তুমি তাৰ জ্বলন্ত প্ৰমাণ। তুমি আচৰিত হৈছা নহয়? আচৰিত মানে অতি আচৰিত হৈছোঁ। জিভা মিঠা কৰিবলৈ ক'ৰবাত মৌজুল খালা নেকি? চহৰীয়াৰ ঘৰত কথাটো শুনি অহাৰ পাছৰে পৰা মই ভাবি আছিলোঁ। আগৰ কথাবোৰ বেলেগ আৰু এতিয়াৰ কথা বেলেগ। তাৰমানে ৰিদীপ এতিয়া ৰত্নাকৰৰ পৰা বাল্মীকি হ'ল নহয় জানো? তুমি দকৈ একো ভাবিব নোৱাৰা কিয়? ভাবিব পাৰোঁ, কিন্তু তোমাৰ কথাবোৰ ভাবি চং ঈশ্বৰেও তলা নলা পাব নোৱাৰে। তেনেহ'লে দুদিনমান অপেক্ষা কৰা, মই কিবা এটা ভাবিছোঁ। অকল ভবাই নহয়, তেনেকুৱা কিবা এটা হ'ব বুলি মই নিশ্চিত। সকলো কথা তেতিয়া পানীৰ দৰে পটফটীয়াকৈ বুজি পাবা। হেৰা, তোমাৰ হাতৰটোৰ উত্তৰ কি হ'ব কৈ যাবানে? ৰিটায়াৰ্ড আই এছ কাকতি ডাঙৰীয়া খুব জ্ঞানৰ বৰাই কৰিছিল দেখোন। ৰিটায়াৰমেণ্টৰ লগে লগে জ্ঞানেও পেঞ্চন ল'লে নেকি? খটুৱা খটুৱা, বহি বহি জ্ঞান খটুৱাই এই সহজ হাতৰটোৰ উত্তৰ উলিওৱা। মোৰ ভাজি লাগি ধৰিব, আহোঁ। এই ৰবাচোন ৰবা। এই মানুহজনীক বুজি পাবলৈ কেইটা জনম ধৰিব লাগিব বাৰু? কি অদ্ভুত চৰিত্ৰ, ক্ষণে ৰুষ্ট ক্ষণে তুষ্ট। আকৌ সিদিনালৈ যিটো ল'ৰাৰ নাম শুনিব বিচৰা নাছিল, সি হঠাতে আজি কামৰ মানুহ। সেইখন ঘৰৰ লগত ৰিদীপৰ সনা পিটিকাৰ কথা শুনিলেই মানুহজনীৰ গাত বিচাই ডকাতি থাকে। আজি আকৌ হাৰ মলম হ'ল কেনেকৈ? আচ্ছা আচ্ছা, তাৰমানে তেওঁ ইমানলৈ চিন্তা কৰিছে তেনেহ'লে। কাকোবা, অ কাকোবা, চাওঁ শুনচোন। কিয় মাতিছা? মানুহে বাৰু বিয়া কিয় পালে? কি সুধিছা? মই ছিৰিয়াছলি সুধিছোঁ, বিয়া পতাৰ নিশ্চয় কিবা এটা কাৰণ থাকিব লাগিব। আগতে নিজৰ বিয়াখন পাতি ল, তাৰ পাছত সকলো গুচি। ধেমালি নকৰিবিচোন, কথাটো মই সঁচাকৈ জানিব খুজিছোঁ, কচোন। এইটো সুধিবলগীয়া কথা নেকি? বিয়া নাপাতিলে সৃষ্টি কেনেকৈ চলিব? সংসাৰৰ গতি বন্ধ নহ'বলৈ নাৰী পুৰুষৰ মিলন হ'বই লাগিব, আৰু সেই মিলনটোকে যেনিবা সামাজিক স্বীকৃতি দিবলৈ বিয়া পতাৰ নিয়ম প্ৰচলন হ'ল। তাৰমানে বিয়া এটা বাধ্যবাধকতা, তই সেইটোকে ক'ব খুজিছ? নহয়, বিয়া এটা পৰম্পৰা, সংসাৰ কৰিবলৈ সমাজে দিয়া লাইচেন্স। আৰু সংসাৰ কৰা মানে হ'ল ল'ৰা ছোৱালী জন্ম দি মানুহ জাতিটোক জীয়াই ৰখা। আৰু সেইটো যেতিয়া নহয়, মানে ল'ৰা ছোৱালী যেতিয়া জন্ম নহয়, জন্ম দিব পৰা নহয়, তেতিয়া বিয়াৰ মূল্য ক'ত থাকে? সমাজে দিয়া লাইচেন্সখন তেতিয়াও ভেলিড থাকে কিয়? সমাজে সেইখন উদ্ধাৰ কৰি নলয় কিয়? কি আবুল তাবুল কথা সুধিছ? মই এটা ডাঙৰ প্ৰব্লেমৰ কথা খুজিছোঁ কাকোবা। সংসাৰ পাতিবলৈ সামাজিক স্বীকৃতিৰ দৰকাৰ, কিন্তু যিকোনো কাৰণত সংসাৰ বিফল হ'লে অট'মেটিকেলি সেই সংসাৰখন অবৈধ হৈ নাযায় কিয়? আজি এইবোৰ কি কথা উলিয়াইছ ৰিদীপ? সংসাৰ কৰা মানুহহাল যদি কিবা কাৰণত সুখী নহয়, তেওঁলোকে সম্পৰ্ক এৰি পেলোৱাৰ আইন আছে, ডিভৰ্চ কৰিব পাৰে। পাৰে, হাজবেণ্ড বা ৱাইফ যিকোনো এজনে তাৰ বাবে আইনৰ ওচৰ চাপিব লাগে, কিন্তু নানান কথা চিন্তা কৰি বহুতে তেনে কৰিব নোখোজে। সংকোচত, লাজত,
তই পাপৰিৰ কথা ক'ব খুজিছ? মই বহুতৰ কথা ক'ব খুজিছো, তাৰ ভিতৰত পাপৰিও আছে, তয়ো আছে। হিমাদ্ৰীদা আৰু উভতি নাহে বুলি এতিয়া তয়ো চিয়ৰ, গতিকে এদিন তহঁতৰ বিয়া হৈছে, সেই কথাটোকে খামুচি ধৰি বহি আছ কিয়? পাপৰিক এটা সন্তান লাগে, বৰ্তমান পৰিস্থিতিত সেইটো একেবাৰে সম্ভৱ নহয়। তাতে কিহৰ আশাত এসময়ৰ বিয়াৰ বন্ধনৰ পৰা ওলাই আহিব পৰা নাই? বিয়া পতাৰ কাৰণ কাৰোবাৰ বাবে আশ্ৰয় এটা পোৱাৰ হেঁপাহ, কিছুমানৰ বাবে মনৰ আপোনজনৰ লগত একেলগে জীৱন কটোৱা। দুয়োৰে মাজত কোনোবা এজন হেৰাই যাব পাৰে, তেতিয়া সোঁৱৰণীৰ মাজেৰে তেওঁৰ উপস্থিতি কামনা কৰিও আনন্দ অনুভৱ কৰা যায়, যিটো কাৰণতে মই হিমাদ্ৰীৰ পৰা আঁতৰত আছোঁ বুলি আজিও অনুভৱ কৰিব পৰা নাই। পাপৰিৰ চাগে একেই অনুভৱ, কুচ উদং হৈ থাকিলেও মনৰ মানুহজন ওচৰতে আছে, তাতেই সুখ বিচাৰি পাইছে। সেইবোৰ চিপ চেণ্টিমেণ্ট, তেনেকৈ নকবি ৰিদীপ, এনেকুৱা চেণ্টিমেণ্টবোৰ মনৰ আলসুৱা কোঠাত বন্ধ হৈ থাকে বৰ ঠুনুকা বেৰৰ মাজত। সামান্য আঘাত পালে ঠুনুকা বেৰ ভাঙি সি ওলাই আহিব পাৰে, আৰু বেৰ ভাঙি ওলাই অহা চেণ্টিমেণ্ট বিপদজনক। মই ভূটানৰ পৰা ঘূৰি অহাৰ পাছত সি মোক এটা কথা কৈছিল। কি কথা? কংকনদা, ৰিদীপ দা আহি বহি আছে, গৈছো বুলি ক। আগতে কথাটো তাৰ পৰা ভালকৈ শুনি লওঁ, তাৰ পাছত কওঁ। আহোঁ। আহোঁ। এই সদায় পাহৰা কিয়? ৰদালি পাপু, তোমাৰ মনলৈ প্ৰশ্ন এটা নাহেনে বাৰু? কি প্ৰশ্ন? ৰিদীপে কিয় বিয়া পাতিব নোখোজে, কাৰণটো কি? সেইবোৰ কাৰণ জানিবলৈ কাকোবা আছে, অন্তৰংগ বন্ধু তুমি আছা, কাৰণটোনো কি তোমালোকে বিচাৰিব লাগে? কাকোবাৰ ঘটনাটো এটা কাৰণ বুলি জানো, কিন্তু সেইটো একমাত্ৰ কাৰণ হ'ব নোৱাৰে। কেনেকৈ জানিবা? চাওঁ, বহাচোন। তেতিয়াহ'লে ছোৱালী এজনী ভাল লাগি সি বিয়া কৰোৱাৰ প্ৰস্তাৱ দিব নগ'লহেঁতেন। কথাটো তেওঁ সঁচাকৈয়ে কৈছিল নে ধেমালিতে কৈছিল মই চিয়'ৰ নহয়। নহয় পাপু, সি সঁচাই কৈছিলে। কথাটো প্ৰথম কবৰ দিনা তাৰ চকুৱে মুখে বেলেগ এটা উজ্জ্বলতা দেখিছিল, সঁচাকৈয়ে যেন সি ছোৱালীজনীৰ প্ৰেমত পৰিছিল। মোৰ কিন্তু সন্দেহ হয়। কিয়? তেওঁ ছোৱালীৰ ওচৰত একেবাৰে সহজ হ'ব নোৱাৰে, সদায় এভইড কৰিবলৈ চান্স বিচাৰি ফুৰে, মই নিজে পাইছোঁ। ইণ্টাৰেষ্টিং ঘটনা এটা মনত পৰিছে। তেতিয়া আমি হাইস্কুলৰ 7-8 মানৰ ছাত্ৰ, ক্লাছৰে ধুনীয়া ছোৱালী এজনী তাৰ বেগটোত চিঠি এখন খুজি দিলে, সি ক'ব নোৱাৰাকৈ। ঘৰলৈ আহি কিতাপ পত্ৰবোৰ উলিয়াওঁতে চিঠিখন ওলাই পৰিলে। সি চিঠিখন পঢ়ি হেনো ৰঙা চিঙা গোটেইটো, তাৰ হেনো লাজত ভয়ত হাত ভৰি কঁপিবলৈ ধৰিলে। তাৰপিছত কি কৰিলে জানা? ছোৱালীজনীক দেখিলে চাগে পলাই ফুৰা হ'ল, কান্দি কান্দি চিঠিখন মাকৰ হাতত তুলি দিলে। কি বেলপুং ল'ৰা, প্ৰেম কৰিবও নাজানে। সেইটো নকবা, কলেজত পঢ়ি থাকোঁতে এজনীৰ লগত তাৰ সাংঘাতিক প্ৰেম চলিছিল, কলেজ এৰাৰ পিছতো চলি আছিল। আচ্ছা, বৰ ধনী ঘৰৰ ছোৱালী, দেখাই শুনাই সুন্দৰ, দুয়োৰো গভীৰ প্ৰেম, এটা সময়ত কথাবোৰ বিয়াৰ পৰ্যায় পাইছিলগৈ। তেনেতে কাকোবাৰ ঘটনাটো ঘটিল, আৰু লগে লগে সিহঁতৰ প্ৰেমো শেষ। তেনেহ'লে বিয়া নপতাৰ কাৰণটো নিশ্চয় কাকোবা। ময়ো তেনেকৈয়ে ভাবিছিলোঁ, কিন্তু ভাল লাগে ছোৱালী এজনী বিয়া পাতিব খোজাৰ কথাটো জনাৰ পাছত সেইটো ভাবোঁ কেনেকৈ। তেনেহ'লে সেই ছোৱালীজনীয়ে ৰিফিউজ কৰাটোৱে কাৰণ নেকি? ক'ব নোৱাৰোঁ, হ'বও পাৰে নহ'বও পাৰে। মই ভূটানৰ পৰা ঘূৰি অহাৰ পাছত সি মোক এটা কথা কৈছিল। কি কথা? কংকনদা, ৰিদীপ দা আহি বহি আছে, গৈছো বুলি ক। আগতে কথাটো তাৰ পৰা ভালকৈ শুনি লওঁ, তাৰ পাছত কওঁ। আহোঁ। আহোঁ। এই সদায় পাহৰা কিয়? এতিয়া ক। কি
মই সোধা প্ৰশ্নটোৰ উত্তৰ দে। অ' তই কিবা শুনিছিলি নহয়নে? পুলুঙা মাৰিবলৈ চেষ্টা নকৰিবি। গাড়ীত সুধিলো নকলি, বাগান পালে কম বুলি কলি। এতিয়া ক কি শুনিছিলি? আকৌ এদিন আহিবচোন, দিনটো সময়লৈ আহিব। এইজনীৰ লগত উমলি থাকিলে সময়বোৰ কেনেকৈ পাৰ হয় গমেই নাপাওঁ। চাও মা, মাহী চুমু এটা দিব। মিছেছ চহৰীয়া, লোকৰ ল'ৰা ছোৱালীৰ সৈতে আৰু কিমান খেলিব, নিজৰ কাৰণে এটা চিন্তা কৰক। পলম কৰাটো কিন্তু ভাল নহয় দেই। আহোঁ যাওঁ দেই। আমি ৰ'দালী